এডিশনেল এছ পি লৈকে এৰেষ্ট হৈছে আৰু এছ পিকো ইণ্টাৰোগেশ্যন কৰি থকা হৈছে। আৰু যদি চি আই ডিয়ে এছ পিৰো এই ঘটনাত জড়িতৰ প্ৰমাণ পায় তেতিয়াহ'লে ডেফিনেটলি এছ পিকো এৰেষ্ট কৰিব। অসম পুলিচৰ যিটো তদন্ত সেইটো এছ পি ডি এছ পি বুলি থমকি নৰয়, পৰ্যায়ক্ৰমে আমি প্ৰথমতে সদায় পি এছ অ' হাউচ গাৰ্ড তেওঁলোকৰ ষ্টেটমেণ্ট লোৱা হয়, তেওঁলোকৰ ষ্টেটমেণ্টৰ ওপৰত নেক্সট অফিচাৰজনৰ তাত যোৱা হয়, নেক্সট অফিচাৰজনৰ ষ্টেটমেণ্টৰ ওপৰত নেক্সট অফিচাৰজনক পোৱা যায়। গতিকে আজি আমি এডিশ্যনেল এছ পিলৈকে পালোঁ। এছ পি যদি জড়িত আছে তেওঁৰ ওপৰতো ইণ্টাৰোগেশ্যন চলি আছে, যদি জড়িত আছে এছ পিও কালি এৰেষ্ট হ'ব, যদি জড়িত নাই কথাটো বেলেগ। কিন্তু কাকো ৰেহাই দিয়াৰ কথাটো ইয়াত অহা নাই আৰু কোনেও ৰেহাই নাপায়ো। এডিশ্যনেল এছ পি স্বামীৰ গৰাকীৰ বিপক্ষে নিৰ্দিষ্ট অভিযোগ আছিলে আৰু সেইকাৰণে তেওঁ গ্ৰেপ্তাৰ কৰিছে। আজি আপোনালোকে দৰঙতেই দেখক যে এডিশ্যনেল এছ পিক এৰেষ্ট কৰাৰ পৰা আজি বজালিতে হওক, অসম পুলিচত যিটো আগত কথা আছিল যে ছিনিয়ৰ অফিচাৰক একশ্যন ল'ব নোৱাৰি, এতিয়াতো তেনেকুৱা কথা নাই, সকলোৰে ওপৰত একশ্যন আৰম্ভ হৈছে। আৰু অকল দুৰ্নীতি বিৰোধী যিটো অভিযান সেইটো তৃতীয় চতুৰ্থ শ্ৰেণীৰ চাকৰিয়ালৰ ওপৰতে নাথাকি সেইটো আমি ওপৰলৈকেও লৈ গৈছোঁ আৰু সকলোৰে ওপৰতে আমাৰ চকু আছে। দোষী নিৰ্দোষীটোৰ তদন্তকাৰী সংস্থাক চাব দিয়ক, তেওঁলোকে যাক এৰেষ্ট কৰে খবৰটো আপোনালোকে পাব, বাতৰিটো ৰাইজক দি দিব। কিন্তু আপোনালোকে যদি এটা এজেণ্ডা বনাই লয় অমুককে ধৰিব লাগিব তেতিয়া আমাৰ কাৰণে দিগদাৰ হৈ যায়। গতিকে বস্তুটো আপোনালোকে আৱিষ্কাৰ কৰা এইটো কেছ নহয়, আমিহে আৱিষ্কাৰ কৰা কেছ। গতিকে আমাক তদন্ত কৰিব দিয়ক ভাল কৰি। জিঞ্জাৰ হোটেল যাব, আমি লেণ্ড একুইজিশ্যন নটিচ দি দিছোঁ। বেদখল আৰু দখলৰ মাজত এটা পাৰ্থক্য আছে। জিঞ্জাৰ হোটেলে দখলটো চৰকাৰৰ কথামতে কৰিছিল, অৰ্থাৎ আমাৰ মোৰ আগত কোনোবা গভৰ্ণমেণ্টে তেওঁলোকক এলটমেণ্ট দিছিল। এতিয়া জিঞ্জাৰ হোটেল, অমিয় কুমাৰ দাস ইনষ্টিটিউট, টুৰিজিম ইনষ্টিটিউট এই তিনিখনেই ইয়াৰ পৰা উঠি যাব। খালি এতিয়া অমিয় কুমাৰ দাস ইনষ্টিটিউট এইখন তাৰ অসমৰ পৰা মই নোহোৱা কৰি দিব নোৱাৰোঁ, বেলেগ জেগাত মাতি দিব লাগিব, কাৰণ তেওঁলোক এখন শৈক্ষিক প্ৰতিষ্ঠান। তেনেকৈ জিঞ্জাৰ হোটেলখনেতো আমাক চৰকাৰক টকা দিহে মাটিটো লৈছিল, গতিকে তেওঁলোকক বেলেগ এডোখৰ মাটি দেখুৱাই দিব লাগিব। সেই কামখিনি কৰি আছে আৰু এই বছৰৰ ভিতৰত অহাবাৰ ফ্লাড অহাৰ আগে আগে এইখিনিও খালী হৈ যাব। বাগানতো এতিয়া ইলেক্ট্ৰিচিটি, বাগানৰ ৰাইজৰ যিসকলে দিব পৰা নাছিল তেওঁলোকক ৰেহাই দিয়া, বাগানত লাইন বনোৱা, ইলেক্ট্ৰিচিটি দিয়া, পানী দিয়া, চৰকাৰী চাকৰিত সংৰক্ষণ দিয়া, প্ৰত্যেক বাগানতেতো বিজেপিয়ে বিজেপি। গতিকে এতিয়া কংগ্ৰেছে বিজেপি চাব গৈছে, বাগানত গৈছে মানে কি বিজেপি চাব গৈছে, কাৰণ 50 জন 60 জন মানুহ হৈছে, বাগানত থাকে 3000 মানুহ। গতিকে তাৰ মানে কি বিজেপিক দৰ্শন কৰিব গৈছে, এইটোতো ভালেই পাব লাগে, সেইটো কোনো বেয়া পাবলগীয়া কথা নাই। তেওঁলোকে গ'লে তেওঁলোকৰ মনত কষ্ট নহয় জানো, যে আমি লাইন বনাব নোৱাৰিলোঁ, পানী দিব নোৱাৰিলোঁ, আহি পেলাই কয় দাদা এই কামবোৰ আমিয়ে কৰিব লাগিছিল, আমি নকৰিলোঁ কাৰণে আপোনালোকে সুযোগ পালে। গতিকে এই যিবিলাক কংগ্ৰেছ অসমত আছে সেইবিলাক মোৰে মানুহ বুলি ধৰি থৈ দিয়ক, এইবিলাক লৈ টেনচন নাই। য'তে যায় যি যায় আকৌ গধূলি ৰিপৰ্টিংটোতো মোকে কৰি দিয়ে। গতিকে এইবিলাক আপোনালোকে কংগ্ৰেছ কংগ্ৰেছ বনাই থাকে, এইকেইজন কংগ্ৰেছৰ শাৰীত নথ'ব, এইবিলাক চব বিটিম শব্দটো বেয়া দেখি, চব আমাৰে মানুহ আৰু, চব একে আছে ছিষ্টেমত। আপোনালোকে কংগ্ৰেছ কংগ্ৰেছ কৰি নিউজবোৰ দি থাকে, মইতো অসমত কংগ্ৰেছ দেখাই নাপাওঁ, চবতো মোৰে মানুহ দেখা পাওঁ। হ'ব, বি টিম শব্দটো বেয়া, ভাই ককাই বুলিব পাৰে, যে এইবিলাক চব আমাৰে ভাই ককাই, ইয়াত একো বাকী একো নাই, অসমত পাৰ্টি টাৰ্টি একো নাই, অকল আমিয়ে আছোঁ টিপ টপ ইয়াত।